নমস্কার প্ৰিয় শ্ৰোতা বন্ধু, ভয়েস অফ ৰেডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰম্ভ কৰিবলৈ লৈছোঁ পুৱাৰ ৰেঙনি। আজি 2020 চনৰ 11 ডিচেম্বৰ শুক্ৰবাৰ, অসমীয়া লেখেৰে আঘোণ মাহৰ 15 দিন। আজি কৃষ্ণা একাদশী। দিনটো গ্ৰেগৰিয়ান বৰ্ষপঞ্জী অনুসৰি বছৰৰ 345তম দিন আৰু অধিবৰ্ষত 346তম দিন। বছৰটো শেষ হ'বলৈ আজিৰ দিনটোৰ পৰা মুঠ 21 দিন বাকী আছে। আজিৰ দিনটোৰ সূৰ্যোদয়ৰ সময় হ'ল পুৱা 6:11:45 আৰু সূৰ্যাস্তৰ সময় হ'ল আবেলি 4:48:33। বাতৰি কাকতৰ স্বাধীনতা হ'ল স্বাধীনতাৰ প্ৰধান দুৰ্গস্বৰূপ। এই স্বাধীনতা অত্যাচাৰী শাসকৰ বাহিৰে আন কোনেও ধ্বংস কৰিব নোৱাৰে, কথাষাৰ কৈছিল জৰ্জ মেছনে। প্ৰিয় শ্ৰোতা বন্ধু, আজিৰ দিনটোৰ কেইটিমান উল্লেখযোগ্য ঘটনাৰ বিষয়ে জানো আহক। 1347 চনৰ আজিৰ দিনটোতে আলাউদ্দিন হাছাৰ বাহমনি সাম্ৰাজ্য প্ৰতিষ্ঠা হয়। 1941 চনৰ আজিৰ দিনটোতে জাৰ্মানী আৰু ইটালীয়ে আমেৰিকা যুক্তৰাষ্ট্ৰৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰে। 1999 চনৰ আজিৰ দিনটোতে শতিকাৰ অন্তিমটো পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণ ভাৰতত দৃশ্যমান হয়। 1858 চনৰ আজিৰ দিনটোতে নেডাৰলেণ্ডত বিশিষ্ট চিকিৎসা বিজ্ঞানী খ্ৰীষ্টিয়ান আইজাকমেনৰ জন্ম হয়। তেওঁ 1929 চনত সাহিত্যৰ নোবেল বঁটা লাভ কৰিছিল। 1935 চনৰ আজিৰ দিনটোতেই বিনা বিচাৰে বিপ্লৱী ক্ষুদিৰাম বসুক ফাঁচি দিয়া হৈছিল। 1908 চনৰ আজিৰ দিনটোতে অসমৰ প্ৰখ্যাত সংগীত পৰিচালক পাৰ্থপ্ৰতিম চৌধুৰীৰ মৃত্যু হৈছিল। 2001 চনৰ আজিৰ দিনটোতে চীনে আনুষ্ঠানিকভাৱে বিশ্ব বাণিজ্য সংস্থাৰ পদ লাভ কৰে। 2019 চনৰ আজিৰ দিনটোতে দাদৰা আৰু নগৰ হাভেলীয়ে ভাৰতৰ কেন্দ্ৰীয় শাসিত অঞ্চলৰূপে স্বীকৃতি লাভ কৰে। প্ৰিয় শ্ৰোতা বন্ধু, এই চেনেলটো ছাবস্ক্ৰাইব, লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। আপোনাৰ আজিৰ দিনটো শুভ হওক, মংগলময় হওক, তাৰেই কামনাৰে অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।